আমাৰ এটি সৰু পিকনিক খোৱা হৈছিলে আৰু এই পিকনিকত মানে আমাৰ চিকেন খাবলৈ লোৱা হৈছিলে ভাতৰ লগত কিন্তু কম মিঠাতেলতে ইমানখিনি মাংস কি ধৰণেনো ৰান্ধিছিল বা ৰন্ধা হৈছিল তাকে অকণমান দেখা লৈ গৈছিলোঁ চাওকচোন আমাৰ এক মিনিটৰ এই সৰু ভিডিঅ'টো আৰু ইয়াত ব্যৱহাৰ কৰা হৈছে মছলা গুড়ি ধনিয়া গুড়ি জীয়াৰ গুড়ি জলকীয়া গুড়ি অৱশ্যে পিঁয়াজ নিদিলে মাংস খাবলৈ একেবাৰে ভাল নালাগিব নহয় জানো বাৰু সকলোৱে জানে আমি আপুনি হওক বা মই বা আমাৰ ঘৰত বা আপোনাৰ ঘৰ সকলোৱে জানে কিন্তু আজি এই চিকেন কাৰিকণ খাবলৈ ইমানেই তৃপ্তিদায়ক হৈছিল নহয় কেতিয়াবা সময় সুবিধা পালে আপোনালোকে আমাৰ নিচিনাকৈ এনেকৈ কম মিঠাতেলত মাংস ৰান্ধি খাবলৈ চেষ্টা কৰি চাবচোন কিয়নো আমাৰ স্বাস্থ্যৰ কাৰণে বেছিকৈ মিঠাতেল খোৱাটো একেবাৰে উপযোগী নহয় হঠাৎ অনুপযোগী বুলি ক'ব পাৰি সেয়েহে যিমানে মানে তেল কমকৈ খাব পাৰি সিমানে আমাৰ স্বাস্থ্য পক্ষে ভাল কিন্তু ভালদৰে সিজাই খাব লাগে লাগিলে আমি বইলে খাওঁ কিন্তু আমি ভালদৰে সিজাই খাব লাগে আজি আমাৰ এই সৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে এটা কমেণ্ট কৰি জনাবলৈ নাপাৰিব লগতে লাইক আৰু লগতে শ্বেয়াৰ পাৰিলে কৰি দিব আৰু নতুনকৈ চাইছে যদি ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাৰিব আৰু যদি মোৰ ফেচবুকৰ পেজত চাই আছে তেন্তে ফেচবুক পেজখন ফ্ল' কৰি দিবলৈ নাপাৰিব আৰু লগতে ফেচবুকতো এবাৰ শ্বেয়াৰ কৰি দিবলৈ আশা কৰিলোঁ আজিলৈ আহিছোঁ নমস্কাৰ আমাৰ এটি সৰু পিকনিক খোৱা হৈছিলে আৰু এই পিকনিকত মানে আমাৰ চিকেন খাবলৈ লোৱা হৈছিলে ভাতৰ লগত কিন্তু কম মিঠাতেলতে ইমানখিনি মাংস কি ধৰণেনো ৰান্ধিছিল বা ৰন্ধা হৈছিল তাকে অকণমান দেখাওঁলৈ গৈছিলোঁ চাওকচোন আমাৰ এক মিনিটৰ এই সৰু ভিডিঅ'টো লওঁ আৰু ইয়াত ব্যৱহাৰ কৰা হৈছে মছলা গুড়ি ধনিয়া গুড়ি জীয়াৰ গুড়ি জলকীয়া গুড়ি অৱশ্যে পিঁয়াজ নিদিলে মাংস খাবলৈ একেবাৰে ভাল নালাগিব নহয় জানো বাৰু সকলোৱে জানে আমি আপুনিয়ে হওক বা মই বা আমাৰ ঘৰত বা আপোনাৰ ঘৰৰ সকলোৱে জানে কিন্তু আজি এই চিকেন কাৰীকণ খাবলৈ ইমানেই তৃপ্তিদায়ক হৈছিল নহয় কেতিয়াবা সময় সুবিধা পালে আপোনালোকে আমাৰ নিচিনাকৈ এনেকৈ কম মিঠাতেলত মাংস ৰান্ধি খাবলৈ চেষ্টা কৰি চাবচোন কিয়নো আমাৰ স্বাস্থ্যৰ কাৰণে বেছিকৈ মিঠাতেল খোৱাটো একেবাৰে উপযোগী নহয় অৰ্থাৎ অনুপযোগী বুলি ক'ব পাৰি সেয়েহে যিমানে মানে তেল কমকৈ খাব পাৰি সিমানে আমাৰ স্বাস্থ্য পক্ষে ভাল কিন্তু ভালদৰে সিজাই খাব লাগে লাগিলে আমি বইলে খাওঁ কিন্তু আমি ভালদৰে সিজাই খাব লাগে আজি আমাৰ এই সৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে লাইক আৰু লগতে শ্বেয়াৰ পাৰিলে কৰি দিব আৰু নতুনকৈ চাইছে যদি ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব আৰু যদি মোৰ ফেচবুকৰ পেজত চাই আছে তেন্তে ফেচবুক পেজখন ফ'ল' কৰি দিবলৈ নাপাহৰিব আৰু লগতে ফেচবুকতো এবাৰ শ্বেয়াৰ কৰি দিবলৈ আশা কৰিলোঁ আজিলৈ আহিছোঁ নমস্কাৰ